অহা তিনি তাৰিখৰ পৰা ন তাৰিখলৈকে অসমত আমি ভাষা গৌৰৱ সপ্তাহ পালন কৰিম। এই ভাষা গৌৰৱ সপ্তাহটো পালন কৰাৰ মূল উদ্দেশ্যটো হ'ল যে 3 অক্টোবৰ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অনুষ্ঠিত হোৱা ভাৰত চৰকাৰৰ কেবিনেটে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়ে। এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ যিটো জাৰ্ণি, সেই জাৰ্ণিটো কি আছিল, কেনেকৈ গৈ আমি ধ্ৰুপদী ভাষাৰ মৰ্যাদা পালোঁ, চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ গৌৰৱময় যাত্ৰা আৰম্ভ হয়, হিউৱেন চাঙৰ ভ্ৰমণৰ পৰা আৰম্ভ কৰি তাম্ৰলিপি বিভিন্ন স্থানত অসমীয়া ভাষা দেখা পোৱা যায়, আৰু ইয়াক লৈ প্ৰকাশন পৰিষদে অতি সুন্দৰ আৰু খুব প্ৰয়োজনীয় এটা টেকনিকেল ৰিপৰ্ট নিৰ্মাণ কৰিছিল। এই টেকনিকেল ৰিপৰ্টটোৰ সংক্ষিপ্ত যিটো বিৱৰণ, সেই সংক্ষিপ্ত বিৱৰণটো আমি প্ৰিণ্ট কৰি উলিয়াইছোঁ আৰু তাৰ লগত চৰকাৰৰ প্ৰচেষ্টাসমূহো তাত দেখুওৱা হৈছে। এই ভাষা গৌৰৱ সপ্তাহৰ সময়ত অসমৰ বিভিন্ন অনুষ্ঠানক আমি আহ্বান জনাইছোঁ যে আপোনালোকে 3-9 অক্টোবৰলৈকে অসমীয়া ভাষাৰ উত্থান আৰু ভাষাটোলৈ যিসকলে অৱদান আগবঢ়ালে তেওঁলোকক ধন্যবাদ জনাই আপোনালোকে একোখন সভা অনুষ্ঠিত কৰক। শিক্ষানুষ্ঠানসমূহত আমি প্লেনিং কৰিছোঁ যে বিভিন্ন জতুৱা ঠাঁচ, অসমীয়া ভাষাৰ কথন, আমি বিভিন্ন প্ৰতিযোগিতা পাতিম, যেনেকৈ গল্পকথন, পঠন চক্ৰ, ভাষা মেলা, কবিতা লিখন, শব্দৰ দেৱাল, ভাষাৰ বিনিময়, বহুভাষিক কিতাপ পঠন, সাংস্কৃতিক উপস্থাপন, সৃষ্টিশীল লেখাৰ কৰ্মশালা, এই 3-9 তাৰিখলৈকে প্ৰত্যেকখন মহাবিদ্যালয়, বিদ্যালয়, শিক্ষানুষ্ঠান আৰু লগত আমি সমাজসেৱী সংগঠন, যাতে সাহিত্য সভা, ক্লাব, মহিলা সমিতি, ছেল্ফ হেল্প গ্ৰুপ সকলোৱে যাতে এই ধৰণৰ অনুষ্ঠান আয়োজন কৰে। আৰু অসমীয়া ভাষাৰ লগতে আপোনালোকে জানে যে অসমত আমাৰ 14টা ভাষাক চৰকাৰী স্বীকৃতি দিয়া আছে, কোনোবা ৰাজ্যিক সহযোগী ভাষা বা কোনোবা ভাষাক মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন, তাৰ ভিতৰত বঙালী ভাষা, বড়ো ভাষা, মণিপুৰী ভাষা, নেপালী ভাষা, চাওতালী ভাষা, আমাৰ মিচিং ভাষা, কাৰ্বি ভাষা, ডিমাচা ভাষা, এনেকৈ যদি আমি কৈ যাওঁ, টোটেল অসমত 14টা ভাষা বিভিন্ন পৰ্যায়ৰ আমি স্বীকৃতি দিছোঁ। গতিকে এই জতুৱা ঠাঁচ, শব্দৰ গঠন, এইটো নট নেচেচাৰিলি অকল অসমীয়া ভাষাতে কৰিব, যাৰ যি ভাষা, সেইকাৰণে আমি ভাষা গৌৰৱ বুলি কৈছোঁ। নিজৰ নিজৰ ভাষাৰ ওপৰতো সেই সপ্তাহটোত তেওঁলোকে চিলেব্ৰেট কৰিব পাৰে, যেনেকৈ ডিমাহা চাউত ডিমাচা আৰু মাৰ, কাৰ্বি আলঙত কাৰ্বি বা বড়ো, নেপালী, অসমীয়া, বঙালী, বৰাক উপত্যকাত অসমীয়া, বঙালী, হিন্দী ভাষী, মণিপুৰী ভাষা, যোনে যেনেকৈ ভাষা কয়, যি বিদ্যালয়ত যি ভাষাৰ ইনষ্ট্ৰাকশ্যন, যেনেকুৱা বড়ো ভাষাত বড়ো ভাষাৰ মিডিয়াম হয়, অসমীয়াত অসমীয়া ভাষা হয়, বঙালী বঙালী ভাষা হয়, হিন্দীত হিন্দী ভাষী, গতিকে যাৰ ভাৰতীয় যিমান ভাষা আছে সকলোৰে ওপৰত এটা চিলেব্ৰেশ্যন হওক, এইটো আমি আহ্বান জনাইছোঁ। দ্বিতীয়তে আমি আহ্বান জনাইছোঁ যে এই চিলেব্ৰেশ্যনৰ মাজত 2টা প্ৰস্তাৱ গ্ৰহণ কৰক। এটা হ'ল যে অসমীয়া ভাষাৰ বিৱৰ্তনত আৰু ইয়াৰ উত্থানত যিসকল লেখক, পণ্ডিত, সাহিত্যিকে অৱদান জনালে তেওঁলোকৰ প্ৰতি এটা ধন্যবাদসূচক প্ৰস্তাৱ, যাৰ পৰিচয় আছে, পৰিচয় নাই, চতুৰ্থ শতিকাৰ পৰা আজি 2000 বছৰৰ ইতিহাস, গতিকে যোনে যেনেকৈ কণ্ট্ৰিবিউচন কৰিছিল সকলোকে ধন্যবাদ জনোৱা। দ্বিতীয়তে আমি এই সভাবোৰৰ পৰাই
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাম অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ বাবে। আৰু বৰাক উপত্যকাৰ ৰাইজে বঙালী আৰু অসমীয়া দুয়োটা ভাষাকে ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ কাৰণে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক ধন্যবাদ জনাব। ব্ৰহ্মপুত্ৰ উপত্যকাত অসমীয়া ভাষাক স্বীকৃতি দিয়াৰ বাবে ধন্যবাদ জনাব। আৰু আমি চেষ্টা কৰিছোঁ যাতে এই সপ্তাহটোৰ ভিতৰত আমি কেইবা হাজাৰ পত্ৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈকে আমি লিখিব পাৰোঁ আৰু কেইবা হাজাৰ প্ৰস্তাৱ অসমীয়া ভাষাক এই গৰিমাময়ী পজিশ্যনলৈকে লৈ অহা বা গৰিমাময়ী স্থানলৈ লৈ অহা লেখক সাহিত্যিক পণ্ডিতসকলক ধন্যবাদ জনাই যাতে আমি প্ৰস্তাৱ গ্ৰহণ কৰিব পাৰোঁ। লগতে 3-9 অক্টোবৰলৈকে যিটো ভাষাৰ যিটো চৰ্চা হ'ব সেই ভাষাৰ চৰ্চাত ইংৰাজী মাধ্যমৰ পৰিৱৰ্তে ভাৰতীয় ভাষাৰ ওপৰত চেলিব্ৰেশ্যন হওক, ভাৰতীয় ভাষাক আমাৰ শিক্ষানুষ্ঠান বা সামাজিক অনুষ্ঠানত আদৰি লওক তাৰ বাবে আমি প্ৰচেষ্টা কৰিম। আমাৰ মন্ত্ৰীসকলে 3 অক্টোবৰত 21খন জিলাত গৈ 3 অক্টোবৰত ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিলে 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈকে চেলিব্ৰেশ্যন। 3 নৱেম্বৰত আমাৰ সকলো মন্ত্ৰী 1খন 1খন জিলাৰ কেন্দ্ৰীয় অনুষ্ঠানত উপস্থিত থাকিব। তাৰপিছত এইটো এটা সামাজিক অনুষ্ঠান হ'ব, ইয়াত আৰু চৰকাৰী নাথাকিব, আমি খালি ৰাইজক আহ্বান জনাম, ৰাইজে নিজে কৰিব তেনেকুৱা আমি এটা বিশ্বাস ৰাখিম। যিখিনি জেগা জিলাত নিৰ্বাচন চলি আছে তাত চৰকাৰী অনুষ্ঠান আমি নাপাতোঁ, কিন্তু সামাজিক অনুষ্ঠান পতাত কোনো বাধা নাই।